আমি আজি শামুক বুটলি আছিলো, এইবোৰ নাখাও দে। ঘৰত বহুত শামুক হৈছিলে, বহুত শামুক হৈছিলে, কিন্তু এইবোৰ আমি নামাৰিলোঁ। এইবোৰক বুটলি আমি বেলেগ ঠাইত পেলাই দিলোঁ জীৱিত অৱস্থাতে, কাৰণ এইবোৰ মাৰিব নালাগে। এইবোৰ বহুত বেছি এক্সটিংক্ট হৈ আছে পৃথিৱীৰ পৰা, আৰু এইবোৰে পৃথিৱীৰ ভাৰসাম্যটো ৰক্ষা কৰে। গতিকে আপোনালোকে কেতিয়াও শামুকবোৰ নামাৰিব। ইয়াক ইংলিছত স্নেল বুলিও কয়, এইটো শেল বুলি কয়, যিটো আপোনালোকে দেখা পাইছে এইটো হ'ল শেল। আৰু ইয়াৰ ভিতৰত হাৰ্ট, লাংছ সব আছে, আৰু ব্ৰেইনটো অকল সেই চেন্সৰ দুটাৰ কাষত আছে। ইয়াৰ ভিতৰত লিভাৰ, হাৰ্ট, লাংছ গোটেই সব আছে, আৰু এই তলত এইটো মাস্কিউলাৰ ফুড বুলি কয়। এটা জানিবলগীয়া কথা হ'ল, এইটো স্নেলক আফ্ৰিকান স্নেল বুলিও কয়, আৰু চাইণ্টিফিক নেমটো হ'ল পলিফেণ্টা আগষ্টা, মই লিখি দিম কাষত। আৰু লগতে এইটো টাচ কৰাৰ লগে লগে দেখিছে নহয় কেনেকুৱা চেন্সেশ্যন এটা ফিল হয়। এইটো বস্তুটো লৰি থাকে, মানে ইহঁতে বহুত শ্ল' মুভমেণ্ট থাকে, আৰু টাচ কৰাৰ লগে লগে ইহঁতে ভিতৰত সোমাই যায়। এইটো বহুত ডাঙৰ আছিলে, সেইকাৰণে ভিতৰত গোটেইখিনি সোমাব পৰা নাই। ইয়াৰ আগৰ ভিডিঅ'টোত মই অলপ আগৰ ক্লিপটোত দেখা পাইছে বাৰু কেনেকৈ মানে সোমাই গ'লে, হাত দিয়াৰ লগে লগে সোমাই যায়। এইটো এই তলত যে লাগি আছে বস্তুটো বহুত মাছল টাইপৰ, মাংসৰ নিচিনা, এই বস্তুটো মাংসৰ নিচিনা। আৰু ইয়াৰ তলতে আপোনাৰ ইয়াৰ জেনাইটেল অৰ্গেনছ, মানে যিটো পুৰুষ অংগ, সেইটো থাকে। শামুকৰ আৰু এটা কেৰেক্টাৰিষ্টিক হ'ল, ইহঁতে সদায় ৰাতিপুৱাৰ টাইমত বেছিকৈ ওলায়। এইটো চাব, এইটো এতিয়া টাইমটো হ'ল আপোনাৰ 5টা বাজিছে, মই ৰাতিপুৱা 5টা বজাত উঠি অলপ বাহিৰত ৱাক কৰিব গৈছোঁ, তাতে গেটৰ সন্মুখত পালোঁ এইটো। আৰু বহুত থাকে এনেকৈ বহুত চাৰিওফালে, কালি আমি বহুতকেইটা পেলালোঁ, আজিও বহুত দেখা পাইছোঁ। গতিকে এইবোৰ আপোনালোকে কেতিয়াও নামাৰিব, ইয়াক জীৱিত অৱস্থাতে বেলেগ ঠাইত, আন ঠাইত ট্ৰান্সফাৰ কৰি দিব, সেইটো বহুত জানিবলগীয়া কথা। মোৰ প্ৰথম ব্লগটো আপোনালোক সকলোৱে ছাপোৰ্ট কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ। মোৰ প্ৰথম মানে ব্লগটো 500 views ক্ৰছ কৰিছে, যদি আপোনালোকে চোৱা নাই মই লিংকটো তলত দি দিম, চাব বাৰু। কিন্তু কথাটো হ'ল কি জানে, মই প্ৰথম ব্লগটো 1 মাহ আগত দিছিলোঁ আৰু আজি আপোনালোকক ছেকেণ্ড ব্লগটো দিম। তাৰ কাৰণটো হ'ল, ছেকেণ্ড ব্লগটো মোৰ ট'টেলি ডিফাৰেণ্ট আছিলে, ট'টেলি বেলেগ আছিলে। সেইটো মই কমপ্লিটলি এডিটিং কৰিছিলোঁ। কৰাৰ পিছত কি হ'ল, মোৰ লেপটপটো অলপ বেয়া, মই লেপটপৰ বিষয়ে আপোনালোকক জনাই দিম, সেইটো লেপটপ কোনেও নিকিনিব। সেইটো লেপটপৰ পৰা মই এক্সপৰ্ট কৰিব নোৱাৰিলোঁ, ইমান কষ্ট কৰাৰ পিছত বহুত ধুনীয়াকৈ এডিটিং কৰিছিলোঁ। মানে মোৰ বেলেগ ভিডিঅ'বোৰ ইমান এডিটিং নাই, ইমান ভাল এটা এডিটিং কৰা নাছিলোঁ, কিন্তু সেইটো মোৰ মানে ফ্লাড ৰিলিফৰ, যিটো আমি ফ্লাড ৰিলিফ দিব গৈছিলোঁ তাৰে ওপৰৰ ব্লগটো, সেইটো মই বহুত ধুনীয়াকৈ এডিটিং কৰিছিলোঁ। কৰাৰ পিছত যেতিয়া ফাইনেলি মই এক্সপৰ্ট কৰিব লৈছিলোঁ, এক্সপৰ্ট নহ'ল, মোৰ মানে মনটো ভাঙি গ'ল। আৰু লগে লগে মই ভাবিলোঁ মই আৰু ভিডিঅ' চিডিঅ' নবনাওঁ, ইউটিউবত ভিডিঅ' আপলোড নিদিওঁ, যি আছে আছে, মোৰ পঢ়াটো বেছি ইম্পৰ্টেণ্ট। তেনেকুৱা ভাবি মই মাজত ভিডিঅ' বনোৱাই বন্ধ কৰি দিছিলোঁ। কিন্তু আকৌ ভাবিলোঁ যে মোৰ লেপটপটো বেয়া হ'লে কি হ'ল, তেনেকৈ ভিডিঅ' বনোৱা বন্ধ কৰাটো ঠিক নহ'ব। আপোনালোকে হয়তো ভাবি আছে যে এইটো চেনেলত ভিডিঅ' কিয় নিদিয়ে, কিছুমানে হয়তো ৰখি থাকিব পাৰে বাই চান্স, নাজানো। এতিয়া আপোনালোকে জনাব কমেণ্টত, আপোনালোকে মোৰ ভিডিঅ'জবোৰ চাই ভাল পায় নে নাপায় নে, আৰু ব্লগ লাগে নে নালাগে মোৰ ডেইলি লাইফৰ ওপৰত। প্লাছ মই এইটো ভিডিঅ'ত, আজিৰ ভিডিঅ'ত মই জাষ্ট সৰু এটা কথা ক'ম যে এলোভেৰাটো কিমান ইম্পৰ্টেণ্ট হয়। এলোভেৰাটো স্কিনৰ কাৰণে বহুত ভাল ময়শ্চাৰাইজাৰ হয়, বহুত ভাল হয়। এলোভেৰাটো মই দুদিন ইউজ কৰিলোঁ স্কিনত, মোৰ বহুত ব্লেক স্পটছ আছিলে, এতিয়া অলপ কমিলে। মোৰ চাব, এইখিনিত বহুত ব্লেক স্পটছ আছিলে, সেইবোৰ অলপ অলপ কমিলে মানে এলোভেৰা দি কিনে। এলোভেৰাটো বহুত ভাল ময়শ্চাৰাইজাৰ হয়, গতিকে আপোনালোকে এলোভেৰাটো ব্যৱহাৰ কৰিব পাৰে নিজৰ ঘৰতো। মানে গছপুলি ৰুই কিনে মোৰ নেইবাৰজনী ৰুইছিলে, তাই মোৰ ফোনটো ধৰি আছে, মই তাইকে সেইটো শেনাজ আমাৰ ঘৰতে ৰুইছিলে, সেইটো মই লগালোঁ, বহুত ভাল হয়। আৰু এইটো হয়, মই দেখাই দিছোঁ,
মই পানীত এনে ধৰণে এনেকে আপোনালোকে এটো পানীত এনে ধৰণে জিকাই ৰাখিব এনে ধৰণে পানীত জিকাই ৰাখিব জিকাই ৰাখিলে তেতিয়া বস্তুটো বেছি সফট হ'ব আৰু মুখত লগাবলে ভাল হ'ব এলোভেরা গছটো দেখাই দিওঁ মই আপোনালোকক কিন্তু এটা কথা সদায় মনত ৰাখিব যিকোনো বস্তু লগোৱাৰ আগত এটা পেচ টেষ্ট কৰি ল'ব লাগে এটো হ'ল এলোভেরা গছ আপোনাৰ এলাৰ্জি হ'ব পাৰে বাই চান্স এলোভেরা প্লাস সানবার্ন সানবার্ন যেটো সূর্যর পোহরত যেখানে কলা কলা পড়ব সেখানে ভাল করে দিব স্কিন লগতে আরো এটা কথা আপনাদের মোর ভিডিওসব এসামিসত কব লাগে না ইংলিশত কব লাগে সেখানে কমেন্ট করে জানাবসুন যে আপনার কি ভাল লাগে এসামিসত কলে ভাল লাগে না ইংলিশত কলে ভাল লাগে ধন্যবাদ আকো লগ পাম।